এটা দুটা নহয়, এদিনতে এজন বিধায়কৰ আধাৰশিলাৰ বিশ্ব ৰেকৰ্ড। একেলগে 150 আধাৰশিলাৰে ৰেকৰ্ড গঢ়িলে বাগবৰৰ বিধায়ক শ্বেৰমান আলীয়ে। এয়া শুকুৰবাৰৰ দৃশ্য, বিয়লিলৈ নিৰ্বাচন আয়োগৰ সংবাদমেল। সকলোৱে গম পাইছিল যে অসমত নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব আৰু নিৰ্বাচন আয়োগৰ সংবাদমেলৰ পিছতেই ৰাজ্যত জাৰি হ'ব নিৰ্বাচনী আচৰণ বিধি। কোনো নতুন চৰকাৰী কাম কাজ সেই মুহূৰ্তৰ পৰা ৰাজ্যত নহ'ব, লগতে আধাৰশিলা স্থাপনো নহ'ব। এই খবৰ পাই হঠাৎ খকমকাই উঠিল বাগবৰৰ কংগ্ৰেছী বিধায়ক শ্বেৰমান আলী। মিয়া মিউজিয়ামৰ প্ৰসংগৰে ৰাজ্য তোলপাৰ লগোৱা শ্বেৰমানে খোৱা বোৱা বাদ দি পুৱাৰে পৰা লাগি গ'ল আধাৰশিলা স্থাপনত। আৰু এটা দুটা নহয়, বিয়লি নিৰ্বাচন আয়োগৰ সংবাদমেলৰ পূৰ্বলৈকে প্ৰায় 150 আধাৰশিলাৰে বাগবৰত এক প্ৰকাৰ ৰেকৰ্ড স্থাপন কৰিলে শ্বেৰমান আলীয়ে। বাগবৰৰ মন্দিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদত এই অভিলেখ সংখ্যক আধাৰশিলা স্থাপন কৰে বিধায়ক শ্বেৰমান আলী আহমেদে। ইয়াৰ ভিতৰত আছে জ্যোতি বিষ্ণু সাংস্কৃতিক প্ৰকল্প, টেট শিক্ষয়িত্ৰীৰ বাবে আৱাসগৃহ, আগমন্দিয়া গাঁও পঞ্চায়তৰ কাৰ্যালয়কে আদি কৰি প্ৰায় 50 কোটি টকাৰ আঁচনিৰ আধাৰশিলা। যেন দিনটোৰ ভিতৰতে লাচিতে গড় বন্ধা দি এওঁ আধাৰশিলাৰে সমগ্ৰ বাগবৰৰে ভূত কিনি পেলাব এইজন বিধায়কে। আজি বাগবৰ সমষ্টিৰ বহুকেইটা আঁচনি, প্ৰায় 150টা আঁচনি আমি একেলগে উদ্বোধন কৰিলোঁ। ইয়াৰে ভিতৰত আমাৰ আছে মন্দিয়াত জ্যোতি বিষ্ণু সাংস্কৃতিক প্ৰকল্প, টেট শিক্ষকসকলৰ কাৰণে 12টা আৱাসগৃহ, প্ৰতিটোতে 50 লাখ টকা। তেনেকৈ আমাৰ আগমন্দিয়া পঞ্চায়তৰ GP অফিচ, বিধায়ক পুঁজিৰ 10 লাখ টকাৰে ডিগিৰ পামত নিৰ্মাণ হ'বলগীয়া লাইব্ৰেৰী। বিধায়ক শ্বেৰমানৰ এই আধাৰশিলাৰ বিশ্ব ৰেকৰ্ড দেখি সমষ্টিবাসীয়ে এতিয়া মূৰে কপালে হাত দিছে। বিগত 5 বছৰে শুই থকা শ্বেৰমানৰ এয়া নিৰ্বাচনী টোপৰ বাহিৰে আন একো নহয় বুলি একেমুখে স্বীকাৰ কৰিছে সমষ্টিবাসীয়ে। একেদিনা এটা জেগাতে 150 আঁচনি উদ্বোধনী কৰাৰ মূল তাৰ উদ্দেশ্য হ'ল এই নিৰ্বাচন, যিটো সমাগত নিৰ্বাচন। এই নিৰ্বাচনত ইটো হতভম্ব হৈ গৈছে, সি কংগ্ৰেছৰ পৰা টিকেট নাপাব। নাপাই পেলাই এই কামবোৰ উদ্বোধনী কৰি ৰাইজক আপোনাৰ হেৰি কৰি আছে, বিভ্ৰান্তমূলক সৃষ্টি কৰি আছে, ৰাইজক মানে বোকা বনাই এওঁলোকক ভোট আদায় কৰাৰ চেষ্টা কৰিছে। এইটো এটা নিৰ্বাচনী চব, এইটো কোনো সৃষ্টিমত নহয়। আমি শুনাৰ মতে সেই প্ৰায় 150 নিচিনা এই আধাৰশিলা স্থাপন কৰিছে এক জেগাত বহি বহি। তাৰমানে নিৰ্বাচন আহি আছে, তাৰ টিকেট পাৱাৰ প্ৰব্লেম হৈছে। এতিয়া মানে ৰাইজ সন্তুষ্ট কৰাৰ কাৰণে এইখিনি মানে ৰাইজত এটা ললিপপ দেখুৱাইছে। বাগবৰৰ পৰা আব্দুল আজিজ আহমেদ, নিউজ লাইভ।